হাই ফ্ৰেণ্ড, কি খবৰ সকলোৰে? ভালে আছেনে? আজি মই পটলৰ এটা ৰেচিপি লৈ আহিছোঁ। ভাবিছোঁ আজি লাঞ্চত মই এই ৰেচিপিটো বনাওঁ আৰু আপোনালোক সকলোকে শ্বেয়াৰ কৰোঁ। বিৰাটেই ভাল লাগে, বহুত টেষ্টি ৰেচিপি হয়। আপোনালোকে ট্ৰাই কৰিব পাৰে আৰু ট্ৰাই কৰি মোক জনাব কেনে পালে খাই। আৰু যদি ভিডিঅ'টো ভাল পায় লাইক আৰু শ্বেয়াৰ কৰি দিব। আহকচোন চাই লওঁ মই পটলৰ ৰেচিপিটো কেনেকৈ বনাওঁ। এই ৰেচিপিটো বনাবলৈ প্ৰথমতে আমি পটলবিলাক ভালদৰে ধুই পটলৰ এই আগটো আৰু গুড়িটো ভালদৰে কাটি ল'ম। তাৰপিছতে বাকলিবিলাক ভালদৰে গুচাই ল'ম। গোটেইকেইটা পটলৰে বাকলি তেনেদৰে গুচাই ল'ম। এতিয়া আমি পটলখিনি ভালদৰে পানীৰে ধুই ল'ম। ধোৱাৰ পিছত পটলৰ ঢাপ অকণমান আগ কৰি দিম। মই দেখাই আছোঁ আপোনালোকক, এনেই আমি ধুই ল'লোঁ। এতিয়া আমি পটলৰ গাঁতটো এইদৰে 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 পটলৰ গাঁত আগ কৰি ল'ম। এই গোটেইকেইটা পটল তেনেদৰে আগ কৰি ল'ম। আগ কৰি ল'লে ভিতৰত ইয়াৰ মচলাখিনি আৰু মই যিবোৰ বস্তু দিওঁ নিমখখিনিও ভালদৰে সোমাই যাব। তলত অকণমান নিমখ আৰু অকণমান হালধি লৈ ভালদৰে ভাজি ল'ম। আমি পটলত এইদৰে নিমখ হালধিখিনি সানি ল'লোঁ। এতিয়া আমি এইখিনি তেলত ভালদৰে ভাজি ল'ম। গৈছে এতিয়া আমি পিঁয়াজ দুটামান কুটি ল'ম আৰু লগতে কেঁচা জলকীয়া দুটামানো কুটি ল'ম। পিঁয়াজখিনি এইদৰে মিহিকৈ কুটি ল'ব যাতে তেলত দিলে ভালদৰে গলি যায়। এতিয়া একেটা ভাণতে ৰৈ যোৱা তেলখিনিত আমি পিঁয়াজখিনি ভাজি ল'ম আৰু লগতে কেঁচা জলকীয়া দুটামানো দি দিম। পিঁয়াজখিনি ভাজোঁতে গেছটো মিডিয়ামত ৰাখিব। এতিয়া এইখিনিত আমি অকণমান নিমখ অকণমান আৰু হালধি গুলি অকণমান দি দিম আৰু গোটেইখিনি ভালদৰে আকৌ ভাজি ল'ম। এতিয়া আমি ইয়াত অকণমান চেনিও দি ল'ম। অকণমান মিঠা মিঠা ভাৱটো আনিবৰ কাৰণে অকণমান চেনি দিম। তেলখিনি আমি ভাজিম। এতিয়া আমি ভাজি থোৱা পটলখিনিও দি দিম। পটলখিনি একেলগে ভাজিম। গেছটো একেবাৰে লো কৰি দিব। এতিয়া গেছটো অকণমান ল' কৰি দিব আৰু এইখিনি ভালদৰে ভাজি ল'ব। পটলখিনি পিঁয়াজৰ লগত ভজাৰ পিছত মই তাত অকণমান গাখীৰো এড কৰিছিলোঁ, যিখিনি আপোনালোকক দেখুওৱা নহ'ল। কাৰণ সেইখিনি সময়ত মোৰ বহুত দৌৰাদৌৰি হৈছিল আৰু মই কেমেৰাটো অন কৰিব পাহৰি গৈছিলোঁ আৰু সেয়েহে মই আপোনালোকক দেখুৱাব নোৱাৰিলোঁ গাখীৰ এড কৰাখিনি। আপোনালোকে প্লিজ মোক বেয়া নাপাব। এইদৰে আমি গাখীৰখিনি পটলখিনি দিয়াৰ পিছত এইখিনি গোটেইখিনি অলপমান ভালদৰে লৰাই এইখিনি আমি উতলি ঘন হ'বলৈ দিম।
আসলে মই বনাই থাকোতে আধাতে মোৰ সিলিন্ডাৰ শেষ হ'ল আকৌ সিলিন্ডাৰটো মই বদলালোঁ বদলোৱাৰ পিছত মই আকৌ বনোৱা আৰম্ভ কৰিলোঁ ইতিমধ্যে দুটা বাজিব হ'ল আৰু মোৰ হাজবেণ্ড আহি পাবলৈ হৈছে লাঞ্চ টাইমত ফ্ৰেণ্ডছ এয়া চাওক এইখিনি অলপমান ডাঠ হ'বলৈ ধৰিলেই বেছি ডাঠ নকৰোঁ মই ইমানতে নমাই থৈ দিম আপোনালোকে বিচাৰিলে আৰু ঘন কৰিব পাৰে মোৰ ৰেচিপিটো হৈ গ'ল আপোনালোকে বনাব আৰু খাই চাব মোক জনাব কেনে পালে আৰু যদি ভাল পায় ভিডিঅ'টো প্লিজ লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব হেল্ল' ফ্ৰেণ্ডছ আমি খাই বৈ আজৰি হ'লোঁ চিলিণ্ডাৰে দিগদাৰি দিছিল যদিও মই সময়মতে তেওঁক লাঞ্চটো দিব পাৰিলোঁ আৰু খাই ভালেই পালোঁ আপোনালোকেও ট্ৰাই কৰিব অতি সহজ এইটো ৰেচিপি বেছি ইনগ্ৰিডিয়েণ্টছৰ প্ৰয়োজন নাই আপোনালোকে ঘৰত ট্ৰাই কৰিব আৰু খাই জনাব কেনে পালে